পাঁচটা চৰ অঞ্চল, পাঁচটা চৰ, লাটিমাৰী চৰ, বাগাটাপু চৰ, শিয়ালমাৰী চৰ আৰু এনেকৈ পাঁচটা চৰত আমি আজি তিৰপাল, পানীৰ পানী ৱাটাৰ পলিউশ্যন মেডিচিন, তাৰপিছত চাবোন, মমবাতি, আমি মেক্সু, বিস্কুট, চিৰা চিৰা আমি ইয়াত লগতে সৌ খাদ্য চাপৰ জাতীয় বস্তু আমি ইয়াত যোগান ধৰিম। সকলৰ মাজত বিতৰণ কিমান সংখ্যক মানুহ আছে এতিয়া? আমি 500 মান টাৰ্গেট লৈছোঁ। আজি 500 মান মানুহৰ বিতৰণ বিতৰণ কৰিম আৰু ইয়াৰ পিছতো আমি দ্বিতীয় পৰ্যায়ত আমি বিতৰণ কৰিম বুলি আমি ভাবিছোঁ। আমি যিখিনি বস্তুখিনি যিখিনি আনিছোঁ সেইখিনি বিতৰণ কৰিম, বাকী যিখিনি বাকী থাকি যাব সেইখিনি দ্বিতীয় পৰ্যায়ত আমি বিতৰণ কৰিম।